গতিকে ফ্ৰেণ্ডছ, মই এইটো অৰ্ডাৰ দিছিলোঁ আপোনালোকৰ বাবে, মানে ইউটিউব ভিডিঅ'ৰ বাবে। আৰু এইটো মানে কি একো নকওঁ, জাষ্ট খুলিম, খোলাৰ পিছত আপোনালোকে গম পাই যাব। সৰু বস্তু এটা, কিন্তু মজা বস্তু, আমাজনৰ পৰা আনিছোঁ। ষ্টাৰ্ট কৰিছোঁ এইটো কাটি ছিঙি শেষ কৰি দিবৰ কাৰণে। অ'কে, এইটো বাকচ কাম নাই। এইটো এইখন কিবাকিবি আহিছে, মই পিছত চাম বাৰু। এইটো এই মালটো খুলিম, খোলাৰ পিছত আপোনালোকে নিজে নিজে গম পাই যাব দেই। এইটো ইয়েছ, কইনা ওলাই গ'ল, কইনা ওলাই গ'ল। গতিকে এইটো আপোনালোকে দেখিলে, এইটো এটা খুব চালিয়া, চালিয়া বুলি কৈছোঁ, এটা চালিয়া কি ষ্টেণ্ড, ট্ৰাইপড ষ্টেণ্ড। অ'কে ফ্ৰেণ্ডছ, এইটো এনেকৈ এইটো মূৰাত এইটো ঘূৰাব লাগিব। এইটো মই এইটো ঘূৰাইছোঁ, এইটো এতিয়া যিকোনো দিশত ইয়াক ঘূৰাব পাৰি। এইটো টাইটকৈ লগাই দিছোঁ। চ' এইটো এটা মোৰ কি হৈ গ'ল, এটা চালিয়া ট্ৰাইপড ষ্টেণ্ড। ইয়াৰ নামটোৱে মই দিছোঁ চালিয়া ট্ৰাইপড ষ্টেণ্ড। চ' ফ্ৰেণ্ডছ, মই এনেকুৱা সৰু সৰু ট্ৰাইপড ষ্টেণ্ডবিলাক ভাল পাওঁ। এনেকুৱা মই আৰু এটা আছে, মানে এইটো ভাল পাওঁ এইকাৰণেই, ই মানে অলপ ইজি হয় ইউজ কৰিবৰ কাৰণে। কাৰণ দীঘল ট্ৰাইপড ষ্টেণ্ডবিলাক আপোনাৰ লৈ ফুৰিবৰ কাৰণেও দিগদাৰ হয়, আৰু লগতে তাৰ ফিটিং কৰোঁতে ক'ৰবাত কেতিয়াবা নটছত ঢিলা, মোৰ তেনেকুৱা লাগে মানে, আৰু বৰ দীঘলো হয়, কেতিয়াবা মোবাইলটো তাৰপৰা পৰি থাকিলে কোনো ৰিস্ক নাই, তেনেকুৱা বিভিন্ন কথা ভাবি পেলাই মই এনেকুৱা ট্ৰাইপড ষ্টেণ্ডবোৰ ইউজ কৰোঁ, আৰু মই উপকৃত হৈছোঁ। এইবোৰ ষ্টেণ্ড যিকোনো জেগাতে ই খাপ খাই যায়, অকণমান ওখ টেবুল এখন যদি হৈ যায় আপুনি ইয়াত বহাই ল'ব পাৰে। গতিকে এনেকুৱা ষ্টেণ্ডবিলাকৰ জৰিয়তে আপোনাৰ ডিভাইচটো খুব সুন্দৰকৈ আপুনি চলাব পাৰিলে, আৰু লগতে আপুনি অলপ কম দামত ভাল এটা বস্তু আপুনি ইউজ কৰিব পাৰিলে। চ' মই এনেকুৱা টাইপৰ ষ্টেণ্ড ব্যৱহাৰ কৰোঁ। ইন ফিউচাৰো মই এনেকুৱা প্ৰয়োজন হ'লে মই প্ৰয়োজন সাপেক্ষে অৰ্ডাৰ দিম। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ' ইমানেই। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।